Hello guys, good morning. Aji hol 14 September. Itia jabolo ulaisu Guwahati Medical College. Rihanna jo aji mane gute khini test kora hobo. Talo boli ulaisu je ratipua bajise somoy 5:30 pa block prarambho korisu. Aji din tu ki ki koru no koru apnalok dekhai jam ar apnalok ashirbad koribo. Tai jate test khini hongale কইব পাৰো আৰু ভালকে যাতে সকলোখিনি কাম হৈ যায় তাৰে আপোনালোকৰ সহত আশীৰ্বাদ বিচাৰিছো মলক তেনতে পলম নকৰি আৰু আহিলে আজি দুদিন হল শিবসাগৰৰ পৰা আমাৰ ৰহাদি গলিয়াতি লৈ আহিছে আৰু বেটি উলাই আছে বেটি কৈ দি আজি কলা যাবা কৈ দি ইয়া জিএমচি পানুহি ইয়া ৰেডিঅ'লজি বিভাগত বহি আছো মানে ইয়া নাজক এক্সৰে কৰিব Yanas, saya berasa. ইয়াতে ৰিহানাজক হাৰ্টৰ ইচিজি ইকো আৰু এক্সৰে কৰা হ'ল এটোৱে হ'ল কাৰ্ডিঅ'লজি বিভাগ বুজিছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ এইটো হৃদয় বিষ আৰু স্নায়ু বিজ্ঞান কেন্দ্ৰ নতুনকৈ এইটো খুলিছে আৰু লগতে পৰিৱেশটো আপোনালোকক অকণমানকৈ দেখাই দিছোঁ চাৰিওপাশৰ পৰিৱেশ বহুত ধুনীয়াকৈ ৰাখিছে ক্লিন আৰু পৰিষ্কাৰ হৈ আছে মানে Supermarket bridge, no? Nah, aku lihat boleh kita apa malu. Non dunia bisa.
Jadi 10 lakh